থার্মোকলৰ ভৰেৰে মৰণত হৰণ দি যাতায়াত এখন নহয় প্ৰায় 10-15 খন গাঁৱৰ লোকৰ যাতায়াতৰ একমাত্ৰ মাধ্যম এই থার্মোকলৰ নাওখন তামাৰহাটৰ হাতীধৰাৰ গংগাধৰণৰ এটা সুতিৰ দৃশ্যয়া ইয়াতে হাতীধৰাৰ পৰা হকুনচুৰা হৈ পশ্চিমবংগলৈ যোৱা এটা ব্যস্ততাপূৰ্ণ পথ আছিল খৰস্ৰোতা গংগাধৰ নদীয়ে সৃষ্টি কৰা সুতিয়ে হগুনচুৰাত পথছোৱা চিঙিনিয়া কেইবাবছৰো হ'ল পথ পুনৰ নিৰ্মাণ নহ'ল এতিয়া প্ৰতি বছৰে বাৰিষাৰ সময়ত বিপদসংকুলভাৱে নদীৰ সুতি পাৰাপাৰ হ'ব লগা হয় প্ৰায় 10-15 খন গাঁৱৰ ৰাইজে শিক্ষাৰ্থী সাধাৰণ লোকৰ লগতে অসুস্থ লোককো চিকিৎসালয়লৈ এই পথেৰেই নিবলগীয়া হয় বানৰ কাৰণে মানে যিবাৰ লোকবিলাকৰ মানে স্কুল কলেজ যোৱাৰ অসুবিধা হৈছে আৰু ব্যৱসায় বাণিজ্যৰ বিভিন্ন ক্ষেত্ৰত অসুবিধা হৈছে বৰ্তমান পৰা পৰাৰ কাৰণে এইটো থাৰ্মকলে কিবা ভুল বনাইছে কিন্তু এইটো মানে ছেফটি নহয় কিবা কাৰণে কেতিয়াবা দুৰ্ঘটনা হ'ব পাৰে গতিকে মই এইকেইজনকে আমাৰ ধুবুৰী প্ৰশাসনক অনুৰোধ জনাব বিচাৰিছোঁ মানে এইটোৰ কিবা এটা ব্যৱস্থা যদি অতি সোনকালে কৰিব কৰে এইটো মই অনুৰোধ থাকিম এইবাৰ চাওক গহপুৰৰ বৰজহাবাৰীৰ দৃশ্য এখন জহি খহি যোৱা বাঁহৰ দলঙেৰে যাতায়াত কৰি আহিছে বৃহত্তৰ অঞ্চলটোৰ লোকে বৰজহা ডাঠকলা সংযোগে বৃহত্তৰ অঞ্চলৰ ৰাইজে বছৰ বছৰ ধৰি এখন পকী অথবা কাঠৰ দলং বিচাৰি ভাগৰি পৰিছে কণ কণ শিক্ষাৰ্থী অহা যোৱা ৰোগী অনানিয়াকে ধৰি ভীষণ সমস্যাত ভুগিছে ৰাইজ দুৰ্ঘটনাটো সদায় হৈ থাকে বাইক পৰি থাকে এই ফুটাত বাইক সোমাই যায় আৰু এম্বুলেঞ্চ নাই ইয়াত তাতে ভাল পাৰ্টি নিব লাগিব তামাৰহাটৰ পৰা শাহিদুল ইছলাম আৰু গহপুৰৰ পৰা পলাশ ফুকন ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট